আসসালামু আলাইকুম আৰু নমস্কাৰ সকলোকে মোৰ বাৰু ভালেই আপোনালোকৰ দুৱাত আৰু আশা কৰিছোঁ আপোনালোকৰো ভালেই মোৰ আগৰ ভিডিঅ' দুটা দেখি গম পাইছিলে যে আমাৰ ঘৰত কিছুমান প্ৰব্লেম চলি আছিলে আৰু মই তেতিয়া এটা কথা কৈছিলোঁ যে তাতকৈ আগেও মই দুটা ভিডিঅ' শ্বুট কৰি ৰখা হৈছে কিন্তু মই সেইকেইটা পিছুৱাই তাতকৈ আগে সেইকেইটা দিবলগীয়া হ'ল তো মই আজি ভাবিছোঁ এতিয়া সেই থাকি যোৱা ভিডিঅ'কেইটা আপলোড কৰি দিওঁ কিন্তু কথাটো হ'ল কি সেইকেইটা একেবাৰে মিনি ব্লগ সেইকাৰণে মই ভাবিছোঁ কথাখিনি কৈ দিওঁ একেবাৰে সৰুকৈ বনাই ৰখা হৈছে মানে কমপ্লিট কৰিবলৈকে নহ'লগৈ তো ঠিক আছে এতিয়া মোৰ সেই মিনি ব্লগকেইটা আপোনালোকে উপভোগ কৰক আৰু চাই কেনেকুৱা পালে নিশ্চয় জনাব তলফালে কমেণ্ট বক্সত আৰু যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে ঠিক আছে ভিডিঅ'কেইটা চাওক যেনেকুৱাই মানুহ হওক যেনেকুৱাই ঘৰ হওক যোনেই হওক সকলোৱে ৰাতিপুৱাৰ কামখিনি সদায় একেই থাকে আৰম্ভণি ইয়াৰ পৰাই হয় আৰু সেই য'ত হয় সকলোৱে বেলেগ বেলেগ পৃথক পৃথক ৰাতিপুৱাৰ নাস্তা আমি কৰিব লৈছোঁ তাৰ পাছতেই সকলোৱে নিজৰ নিজৰ কামত লাগি যাম আৰু আমি গাটো খুব এটা ভাল নথকাৰ বাবে এইকেইদিন ময়ে ৰাতিপুৱাৰ নাস্তাৰ ব্যৱস্থা কৰি আছোঁ আৰু ভনীও যিহেতু নেকি আছে লগত এইফালে বিলাহীও পুৰি লৈছোঁ মানে দুইখিনি একেলগে একেটা সময়তে কৰি ল'লে আজৰি হৈ যোৱা যায় আৰু এইফালে ফুলকেইপাহ ফুলি গ'ল কলি হৈ থকা মই ভাবিছোঁ দেখুৱাই দিওঁ আপোনালোকক ফুল চাই খুব ভাল লাগে বিশেষকৈ গোলাপ ফুলটো আৰু ভাল লাগে ইমান মৰম লগাকৈ ফুলি আছে অ' আৰু এয়া হৈছে গধূলিৰ বেলা আৰু প্ৰায়ে মোৰ ভিডিঅ'ত দেখিব পাই চাগে এই বাঁহডাল এয়া হয় চুঙা দৈ আৰু আমাৰ ঘৰত প্ৰায়ে দৈ চলে নহ'লেও দোকানৰ পৰা কিনি অনা চলে গৰমত এনেও দৈ লাগেই কাৰণ স্বাস্থ্যটো ভালেই ৰাখে লগতে গৰমত গৰম সোমাই পেটৰ অসুখ হয় নহয় জানো সেই দৈ খাই থাকিলে বহুত আৰাম পোৱা যায় বিশেষকৈ আমিক দৰকাৰ হয় আৰু খাই আজিকালি ময়ো ভাল পাওঁ আগতে ইমান ভাল নাপাইছিলোঁ যদিও আচলতে ভাল পোৱা নোপোৱাৰ লগত কথা নাই যিটো স্বাস্থ্যৰ বাবে ভাল সেইটো খাব লাগে এতিয়া আমাৰ গা বেয়া লৈছে আপুনি কৰি থাকক দেখিছে আমি ইমান ডাঙৰ হ'লোঁ যদিও আমি মাকলে মনত এতিয়াও পৰি থাকে আৰু এইফালে মই প্ৰেছাৰ জুখি দিছোঁ এনেকুৱা এটা মেচিন ঘৰত থাকিলে ভাল থাকিবই লাগে সকলোৰে ঘৰত যিহেতু নেকি আজিকালি সকলোৰে এইটো ৰোগ বেছিভাগ থাকেই থাকে সেইবাবে দৰকাৰ হোৱা লগালগ মানে মনৰ শান্তিটো ল'ব পৰা যায় যে কি হৈছে আচলতে আৰু ভনীয়ে ক'লে আমি বোলে পাইপডাল সদায় উল্টা কৰি পেলাই খাওঁ আচলতে যেন যিটো মুখৰ ছাইডে লওঁ সেইটো ভিতৰৰ ছাইডে থাকিব লাগে বোলে ইমান ধুনীয়াকৈ বুৰবক বনাই দিলে মোক দেখিছেনে এনেকৈ বাৰু খাব পাৰিনে ভাত হৈ গ'ল আৰু দাইলো হৈ গ'ল আৰু এতিয়া বনাম টেঙামৰা পূৰা জ্বলা দি পেলাই বনাম টেঙামৰা কাটি থৈছোঁ পূৰা এইফালে বোৰ আৰু এইফালে জলকীয়া দি দিম পূৰা একদম এগালমান জলকীয়া দি দিম যিমান পাৰোঁ মুঠি ভৰাই ভৰাই দিম তাৰপাছত আৰু পূৰা ভাল লাগিব খাই ভিডিঅ'টো জানো কি হ'লগৈ মই একো মানে গমেই পোৱা নাই কি কৰিলোঁ নকৰিলোঁ ভিডিঅ'টো একেবাৰে যেতিয়া এডিট কৰিম তেতিয়া আৰু দেখিছেনে এইবিলাক আতংক ইমান বাঢ়ি গৈছে আৰু এইফালে হৈ গ'ল টেঙামৰা জ্বলা টেঙামৰা টেঙা আৰু মিক্স টেঙা ভাল পোৱা সকলেও খাব পাৰিব জ্বলা ভাল পোৱা সকলেওতো আৰু কথাই নাই এইবোৰ খানা পিনাবোৰ দেখুৱালে একদম ধোঁৱাটো কেলে কেমেৰাটোত যে লাগি যায় নাই একদম গাত লাগি যায় একদম ধোঁৱাখিনি আহি লাগি যায়